নমস্কার বন্ধুসকল, আজি মই ৰতনপুৰ গাঁৱত একদম পৰফেক্ট এটা ৰিজাল্ট পাইছোঁ হাৰ্বলাইফ কেয়াৰৰ পৰা। কিন্তু ছাৰ, আপুনি ক'ব বিচাৰিছে আপোনাৰ প্ৰথম সমস্যাটো কি আছিল? মোৰ প্ৰথম সমস্যাটো এনেকুৱা হৈছিলে, প্ৰথমতে মই মানে মোৰ পেটটো চলিছিলে, মানে চলাৰ কাৰণে মানে লেটিনটো সদায় জুলীয়া, লেটিনটো জুলীয়া জুলীয়া হত গৈছোঁ তত গৈছোঁ, ভাল নহয়। আৰু ডক্টৰক দেখুৱাইছোঁ, ভাল নহয়। এইটোৰ কাৰণে ধেমাজিলৈ গৈছোঁ, ডিব্ৰুগড় গৈছোঁ, ভাল নহয়। এইটোৰ কাৰণে আপোনাৰ ড্ৰপটো লৈ এইখিনি কামতে মই একদম তিনিদিনৰ পাছত মানে ৰিজাল্টটো ভাল হৈ যায়। তিনিদিনৰ ৰিজাল্ট পাইছে আপুনি? অঁ। আপুনি বেলেগ আৰু কিমান বছৰ এইটো আছিলে আপোনাৰ, কিমান দিন হৈছিলে সমস্যাটো? সমস্যাটো মই জানুৱাৰী 26 তাৰিখৰ পৰা হৈছোঁ, দুমাহ তিনিমাহ হৈছে। জানুৱাৰী 26 জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল, মে, জুন, জুলাই, জুলাই পালেগৈ। তেতিয়াৰ পৰা আপোনাৰ ৰিজাল্টটো হেৰি কি কয় জুন জুলাই 13 তাৰিখৰ পৰা ভাল হৈছে পাইছোঁ। আপুনি জুন জুন 13 তাৰিখৰ পৰা ভাল। আপুনি জনতাক কি ক'ব বিচাৰিছে, আপুনি আনক কি ক'ব বিচাৰে, আপুনি কি ক'ব বিচাৰে এই প্ৰডাক্টৰ বিষয়ে আপুনি কি ক'ব বিচাৰিছে? এই প্ৰডাক্টৰ বিষয়ে বহুতো ভাল, এইটো পাচন কেয়াৰটো যদি মোৰ নিচিনাই হয়, গৰণি বা পেট চলি থাকে, এইটো মানে পাচন কেয়াৰটো খালে ভাল হ'ব বুলি মই আনকো কৈ দিব পাৰোঁ আৰু হেৰি কৰিব দিব পাৰোঁ। ৰতনপুৰৰ যিটো প্ৰথম মানে ৰিজাল্ট পাইছে পাচন কেয়াৰ, আমাৰ এই হাৰ্বলাইফ কেয়াৰৰ বহুত পাৰফেক্ট ৰিজাল্ট, তিনিদিনতে ছাৰে ৰিজাল্ট পাইছে। আৰু ছাৰ, আপুনি নিজৰ নম্বৰটো ক'ব পাৰিবনে? 6 3 4 0 5 7 5 7 3 7 2 1। যদি আপোনালোকৰ বিশ্বাস নহয়, ছাৰৰ ওপৰত কল কৰি আপুনি সুধিব পাৰে, এই পাচন কেয়াৰ বিষয়ে আপুনি সুধিব পাৰে, ছাৰে কণ্টেক্টৰ নম্বৰ দিছে।